25, Haryana 3, Karnataka 15, Kerala 26, Maharashtra 49, Odisha 2, Puducherry 1, Punjab 2, Rajasthan 15, Tamil Nadu 3, Telangana 8, Chandigarh 1, Jammu and Kashmir 4, Ladakh 10, Uttar Pradesh 22, Uttarakhand 3, West Bengal 2. Assam at 0 case asin. Main to coronavirus to ki hoy? Coronavirus to bohut dhornor ase coronavirus. 2012 was SARS hoisile Saudi Arabia. Aru SARS no hoy MERS asile. SARS China hoisile 2009. Itu to sob coronavirus. Etia hoise novel coronavirus. Novel mane notun na? Notun coronavirus 2019 December pora etu hoy ase. Etu coronavirus or etia mane কি কয় ট্রিটমেন্টটো এতিয়া নভেল হোৱাৰ কাৰণে ট্ৰিটমেন্টটো এতিয়া ওলোৱা নাই হা এতিয়া মানে প্ৰচেছত হৈ আছে ভেকচিন বনাই আছে আৰু এইচ আই ভিৰ কাৰণে যোনটো দৰৱ ইউজ কৰি আছে এইটো ট্ৰায়েলত ইউজ কৰি আছে এতিয়া মেইন চিম চবকে এইটো পাইছে হা এইটো যদি নভেল কৰোণা ভাইৰাছ ইনফেকশ্যন হ'লে এইটো ছাইন্স এণ্ড চিমটমছটো প্ৰথমতে কি হয় ছাইন্স এণ্ড চিমটমছটো মেইন হয় ফিভাৰ এণ্ড কাফ কাফ টু এক্সপেক্টৰেটিং কাফ নহয় এক্সপেক্টৰেটিং মানে খাপ থকা কম না এইটো নহয় একদম ড্ৰাই কাফ আৰু হাই ফিভাৰ মোৰ দেন 38 ডিগ্ৰী চেলচিয়াছ আৰু নিউমনিয়া নিউমনিয়াটো কি হয় নিউমনিয়াটো কাহা কাহ জ্বৰ কাহ এনেকুৱা আৰু উশাহ লোৱা দিগদাৰী আৰু যদি মানে ভাইৰাছটো জি আই টি ট্ৰেক মানে ইণ্টেষ্টাইনেল ট্ৰেক ষ্টমাকত যদি যায় ভমিটিং হয় আৰু ডায়েৰিয়া হয় এতিয়া আমি ষ্টেজ টুত আছোঁ হা ষ্টেজ টুত আছোঁ কমিউনিটি স্প্ৰেড হোৱা নাই এতিয়া আমি ফ'কাছ কৰিম অনলি এৱেৰনেছ এৱেৰনেছটো দুটা পইণ্ট মেইন পইণ্ট আছে ৰেচপিৰেটৰী এটিকুইট এণ্ড ছ'চিয়েল ডিষ্টেঞ্চিং ৰেচপিৰেটৰী এটিকুইটটো কি হয় ৰেচপিৰেটৰী এটিকুইট যদি জ্বৰ কাহ চৰ্দি হৈ আছে আপুনি টিছু নহ'লে হেংকাৰচিফ না হেংকাৰচিফ ইউজ কৰিব কাহিলে নহ'লে হাঁচি মাৰিলে এনেকৈ হেংকাৰচিফত থাকিব লাগে যদি ওচৰত হেংকাৰচিফ নাই আপুনি এলবোটো ফ্লেক্স কৰি পেলাই এনেকৈ এনেকৈ কৰিব পাৰে হা এইটো যিমান দেৰিলৈকে আপুনি ইউজ কৰিব পাৰে কিন্তু এবাৰ খুলিলে পেলাই দিব লাগে আৰু যোনটো মাস্ক আপুনি এতিয়া ইউজ কৰি আছে সেইটো ইউজ কৰিব লাগে আৰু চাইনাৰ পৰা ইটালী ইৰাণ কোৰিয়া ফ্ৰান্স স্পেইন জাৰ্মানী জাৰ্মানীৰ পৰা অহা আফটাৰ 15 February পৰা অহা পেচেণ্ট হয় মানুহবিলাকে ছ'চিয়েল ডিষ্টেঞ্চিং কৰিব লাগে কোৱাৰেণ্টাইন কৰিব লাগে 14 days কাৰণে ঘৰত থাকিব লাগে ছেল্ফ কোৱাৰেণ্টাইন আৰু কালিতো এইটো আছে জনতা কাৰ্ফিউৰ এইটো লজিকটো কি আছে এইটো কৰোণা ভাইৰাছটো 12 hours ভাইটেলিটি পিৰিয়ড আছে 12 hours মানে এটমছফেয়াৰত থাকিব পাৰে এটমছফেয়াৰত থাকিলে আমাৰ 14 আৱাৰ যেতিয়া ঘৰত থাকিবলৈ কাৰণে এইটো চেইনটো ব্ৰেক হৈ যাব এইটো যদি আমি বাহিৰত নাযায় এইটো স্প্ৰেডটো আমি হল্ড কৰিব পাৰিম চেইন এনেকুৱা চেইন ৰিয়েকশ্যন হৈ আছে না এজন মানুহৰ পৰা এজন গৈ আছে এজন মানুহৰ পৰা এজন গৈ আছে যদি আমি 14 hours কাৰণে ঘৰত থাকিলে এনেকুৱা স্প্ৰেডটো চেইনটো ব্ৰেক হৈ যাব আৰু আমাৰ এইটো ইণ্ডিয়াত স্প্ৰেড হোৱাটো বন্ধ হৈ যাব বুজিছে না এইটো ইটালী যোনটো হৈ আছে এতিয়া মোৰ দেন 4000 ডেথ হৈ গ'ল ইটালীত এনেকুৱা মানে কি ইনষ্ট্ৰাকশ্যনটো বুজা নাই এনেকুৱা মানে ছ'চিয়েল ডিষ্টেঞ্চিং কৰিব ঘৰত থাকিব এনেকৈয়ে কৈছিলে গভৰ্ণমেণ্টৰ পৰা কিন্তু শুনা নাই পাৰ্টি কৰি আছে বাহিৰত গৈ আছে সেইকাৰণে এতিয়া মানে কনফিউশ্যনটো এনেকুৱা হৈ গ'ল মোৰ দেন 4000 ডেথ হৈ গ'ল
আৰু যদি আপুনি ইনফৰমেশ্যন পাব মন আছে, যদি ৰিলায়েবল চৰ্চৰ পৰা ইনফৰমেশ্যন পাব মন আছে, আপুনি ডাব্লিউ এইচ অ' ৱেবছাইট নহ'লে হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰ ৱেবছাইট আছে, এইটোৰ পৰা আপডেটটো পাব পাৰে। এইটো হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰ ৱেবছাইটটো ওৱান আৱাৰ এভৰি ওৱান আৱাৰ আপডেট হৈ আছে হা, এইটোৰ পৰা আপুনি ইনফৰমেশ্যন পাব পাৰে। বেলেগ বেলেগ চৰ্চৰ পৰা মানে পাব নালাগে হা, কাৰণ ফেক নিউজ বহুত চলি আছে। আৰু হেণ্ড ৱাশ্বিং, হেণ্ড ৱাশ্বিংটো কিছুমানে কৈছে ওৱান আৱাৰ মূৰে মূৰে হেণ্ড ৱাশ্বিং কৰিব লাগে, কিছুমানে কৈছে এইটো কিবা বস্তু চাৰ্ফিচ এনেকৈ চলি হেণ্ড ৱাশ্বিং কৰিব লাগে। যি হওক ফ্ৰিকুৱেণ্টলি হেণ্ড ৱাশ্বিং কৰিব লাগে, কিন্তু 20 seconds কাৰণে কৰিব লাগে। কিন্তু হেণ্ড ৱাশ্বিং কৰাৰ টাইমতে আমি 20 seconds ধৰি চাই থাকিব নোৱাৰে ন, সেইকাৰণে হেণ্ড ৱাশ্বিং কৰাৰ টাইমতে হেপী বাৰ্থডে চংটো, হেপী বাৰ্থডে গানটো গান গালে এইটো 20 seconds হৈ যাব। আৰু হেণ্ড ৱাশ্বিঙৰ ষ্টেপছ আছে, এনেকৈ হেণ্ড ৱাশ্ব কৰিলে এইটো কাম নকৰে হা। হেণ্ড ৱাশ্বিঙৰ 6 steps আছে। ফাৰ্ষ্ট ষ্টেপটো এইটো পাম অফ হেণ্ডছ, পাম অফ হেণ্ডছ আছে। ছেকেণ্ড ষ্টেপটো এইটো ইণ্টাৰলেচিং অফ ফিংগাৰ আছে। থাৰ্ড ষ্টেপ আছে ফিংগাৰ, যিটো নেইলছটো, নেইলছ আছে, নেইলছ আছে দুটা ছাইডত। তাৰপিছত নাকলছ, এইটো নাকলছ ফ'ৰ্থ ষ্টেপ হৈ গ'ল। তাৰপিছত থাম, থাম তাৰপিছত 6 টু ৰিষ্ট, থাকিব আকৌ কৈ দিম মনত থাকিব। ফাৰ্ষ্ট ষ্টেপটো কি আছে, পাম অফ হেণ্ড, ছেকেণ্ড ষ্টেপটো আছে এইটো ফিংগাৰ ৱেপ, ছেকেণ্ড ষ্টেপ, থাৰ্ড ষ্টেপটো আছে এইটো নেইলছ, ফ'ৰ্থ ষ্টেপ কি আছে নাকলছ, নাকলছ নাকলছ, ফিফ্থ ষ্টেপটো থাম, থাম, ছিক্স ষ্টেপ টু ৰিষ্ট। এইটো 20 seconds কাৰণে এনেকুৱা হাত ধুব লাগে হা, উইথ ডেটলৰ পৰা চ'প এণ্ড ৱাটাৰ, এনেকুৱা নহয় কি মানে ডেটলহে হ'ব লাগে হা, এনি চ'প এণ্ড ৱাটাৰত আপুনি হাত ধুব পাৰে। আৰু চেনিটাইজাৰৰ কথাটো, চব চেনিটাইজাৰটো এফেক্টিভ নহয় হা, চেনিটাইজাৰ যোনটো 60% এলকহল আছে এইটো এফেক্টিভ হয় হা, বাকী চেনিটাইজাৰটো এনেই মানে মাৰ্কেটিঙৰ কাৰণে। আৰু হেণ্ড শ্বেকিং, অলপ দেৰি আগতে হেণ্ড শ্বেকিং কৰিছিলোঁ, এতিয়া মানে হাত ধুব লাগিছে।